মই যেতিয়া ধুবুৰীৰ ভাড়া ৰুম লৈ আছিলোঁ, মোৰ ৰুমৰে কাষত অলপ খালী ঠাই এনেই পৰি আছিল। মই ঘৰৰ মালিকক এদিন ক'লোঁ যে এই পৰি থকা মাটিখিনিত যদি নতুনকৈ ঘৰ এটা সাজি দিয়ে তেন্তে সৰু পৰিয়াল এটাক ভাড়াত দিব পাৰিব, আৰু কোনোবা পৰিয়াল থাকিলে মোৰো অকণমান ভাল লাগিব। যিহেতু মই ভালে কেইবছৰ পৰা ভাড়াত থাকোঁ, সেইবাবে মোৰ প্ৰস্তাৱ তেওঁ মানি ল'লে আৰু এটা বাঁহৰ ঘৰ বনাই দিলে। কিছুদিনৰ পাছত এহাল নৱদম্পতীয়ে থাকিবলৈ আহিল। ল'ৰাজনৰ নাম আলম, বয়স 24 বছৰমান হ'ব, আৰু বোৱাৰীজনীৰ নাম কুলচুম, 20-21 বছৰমান হ'ব। ল'ৰাজন ড্ৰাইভাৰ, গোটেই দিনটো বাহিৰত থাকে, কেতিয়াবা ৰাতিও নাহে। দুজনৰ মাজত খুব মিল আৰু ভদ্ৰভাৱেই থাকে। দুজনে মোক ভাইজান বুলি মাতে। ল'ৰাজনে মাজে মাজে গাঁৱৰ পাচলি, মাছ, চাউল সস্তাত আনি দিয়ে। ময়ো গোটেই দিন চাকৰিত ব্যস্ত থাকোঁ, খুব বেছি কথা পতা নহয়। মাজে মাজে বোৱাৰীৰ মা আহি সিহঁতক চাই চিতি যায়, মোকো এষাৰ মাত দি ভাল বেয়া খবৰ লয়। কেতিয়াবা কেতিয়াবা আলম ৰাতিটো নহাকৈ থাকে, কুলচুম অকলেই থাকিবলগীয়া হয়। মোক বেয়া মানুহ বুলি ভাবি ল'ব পাৰে, সেয়েহে তাই অকলে থকা দিনত মই বেছি মাত বোল নকৰোঁ। দিনৰ ভাগত মই ৰুমত থাকিলে কেতিয়াবা মোৰ ৰুমত সোমাই আহে তাই। তাই খুব ধুনীয়া আৰু ধুনীয়াকৈ কথা পাতে। তাইৰ চকুযোৰ মোহনীয়া, দুদুকিটা 34 মান হ'ব। এদিনাখন আলমে হেনো ৰাতিপুৱাই কৈ গ'ল যে সি ৰাতি আহিব নোৱাৰে। ইফালে গধূলি মই ডিউটিৰ পৰা ঘূৰি অহাৰ পাছত বিজুলী গাজনিৰে ধুমুহা বৰষুণ আৰম্ভ হ'ল, কাৰেণ্ট গুচি গ'ল, মোবাইলৰ নেটৱৰ্কো নাইকিয়া হৈ গ'ল। কুলচুমে ভয়ত অকলে থাকিব নোৱাৰি মোৰ দুৱাৰত ধপিয়াব ধৰিলে। মই দুৱাৰ মেলি দি মোবাইলৰ পোহৰত তাইক ভিতৰলৈ সোমাই আহিব দি তাইক বিচনাতে বহিব ক'লোঁ আৰু ক'লোঁ যে ভয় খাব নালাগে। তাই ক'লে, মোৰ আপোনালৈ কোনো ভয় লগা নাই ভাইজান, আপোনাক মই আপোন মানুহ হিচাপে ভাবোঁ আৰু মই আজি আপোনাৰ ৰুমতে থাকিম, কিন্তু এই আন্ধাৰখনত কেনেকৈ সময় কাটিব? আমি দুয়ো শুই শুই কথা পাতিম ব'লো, তুমি তোমাৰ কথা ক'বা, মই মোৰ কথা ক'ম। আচলতে এই মুহূৰ্তত বেলেগ কোনো বিকল্প নাই, কিন্তু তাই যাতে এনেকুৱা ভাবি নলয় যে মই তাইৰ দুৰ্বলতাৰ সুযোগ লৈছোঁ, তাই নিজে আত্মসমৰ্পণ কৰালৈকে মই ধৈৰ্য ধৰিব লাগিব। তেন্তে আপুনি বিচনাত উঠি আহক, মোবাইল নুমুৱাই দিয়ক, বেছি দূৰত নহ'ব, মোৰ ভয় লাগে, কৈ নিজৰ গাৰুটো টানি ওচৰত আনি ল'লোঁ। মোৰ গাৰ লগত লাগি শুই মোক সুধিলে, ভাইজান আপুনি অকলে থাকে, ক'তো ওলাই নাযায়, মোৰ ফালেও নাচায়, আপোনাৰ কি যৌন ভোক নাই নি? চোৱা, মই এজন সম্পূৰ্ণ স্বাভাৱিক মানুহ, তুমি নিজেও জানা যে টকাৰ বিনিময়ত মই ভাল ছোৱালী কেতিয়াও নাপাওঁ, আৰু বেলেগৰ বোৱাৰী ঠিক তেনেকৈ মই বিচাৰি যোৱা নাই। ভাইজান মই এটা সঁচা কথা ক'ম, প্ৰথম দিনাৰ পৰাই আপোনাৰ ওপৰত মোৰ চকু পৰিছে, যদিও মই কেতিয়াও আলমৰ বাহিৰে বেলেগৰ লগত কোনো বেয়া কাম কৰা নাই। আজিৰ ধুমুহাই মোৰ কাৰণে এই সুযোগ কঢ়িয়াই আনিলে, আজি ৰাতিটো আপোনাৰ লগত থাকিম বুলিহে মন স্থিৰ কৰি আহিলোঁ। ভাইজান মোক চুই চাওক, মেক্সিৰ ভিতৰত মই একোৱেই পিন্ধা নাই, এইবুলি কৈ নিজেই মেক্সিটো দাঙি দি মোৰ হাত এখন টানি নি দুদুত লগাই দিলে। মই এটা দুদু অলপ টিপি চাওঁতে ক'লে, এনেকৈ নহয়, অলপ খাই চাওক, এজনী ইয়ং ছোৱালীৰ দুদু কেনেকুৱা হয় চাওক। মই ক'লোঁ, তুমি মেক্সিটো খুলি দিয়া, আৰু ময়ো গেঞ্জি লুঙি খুলি ল'লোঁ। লুঙি খোলোতেই তাই এন্ধাৰতেই মোৰ বাৰীডাল বিচাৰি লৈ খপককৈ ধৰিলে, ৱা ভাইজান তামাম বস্তু, ডাঙৰ আৰু শকত, অলপ খাই চাওঁ বুলি মুখত ভৰাই ৱাক ৱাক কৈ বহু দেৰিলৈকে চুপিলে। ভাইজান মই আৰু ৰ'ব নোৱাৰিছোঁ বুলি কৈ মোৰ ওপৰত উঠি আহি বাৰীডাল গীতাখনত ভৰাই ল'লে। বিয়া হ'ল যদিও এতিয়াও তাই থৈ আছিল গীতাখন। এন্ধাৰৰ সুযোগত লাজ ভয় বাদ দি তাই চিঞৰি চিঞৰি থাপ মাৰিব ধৰিলে, কোমলীয়া কুলচুমৰ যুঁজ মানিব লাগিব। ভাইজান ইমান দিন আপুনি কিয় সুযোগ লোৱা নাই মোক, ইমান শকত বাঢ়িলে, উফ উফ মই মৰি যাম, ইমান ভাল লাগিছে, আপুনি দুদুকিটা মোহাৰি দিয়ক, কঁকাল ভাঙি ভাঙি তাই তীব্ৰ গতি ল'ব ধৰিলে। মই বুজি পালোঁ তাই ৰস এৰিব বুলি, ভাইজান মোক ধৰক, সাৱতি লওক, মই এৰিম, গ'ল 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 বুলি পানী এৰি দিলে। ভাইজান জীৱনৰ শ্ৰেষ্ঠ মুহূৰ্ত, অলপ সময় ৰৈ দিলে, পানী ওলাই যোৱাৰ পাছত এনেকুৱা হৈয়ে অলপ জিৰণি লৈ ক'লে, ভাইজান মই 2-3 বাৰ কৰি লওঁ, তাৰপাছত মই সম্পূৰ্ণ কাহিল হৈ গ'লে আপুনি কৰিব, তোমাৰ যেনেকৈয়ে মন যায় কৰা বোৱাৰী, তুমি ইয়ং কাৰণে যুঁজ বেছি তোমাৰ। তাই আকৌ উঠি বাৰীডাল সোমাই ল'লে, ভাইজান
আপোনাৰ যন্ত্ৰটো ইমান মস্ত যে নিজকে ৰখাব পৰা নাই মই চাকচোন ইমান কম সময়তে কিমান পানী উলিয়ালো মই পানী উলিয়াই খুব ভাল পাওঁ তাই আকৌ তীব্ৰ গতিত থাপ মাৰিবলৈ আৰম্ভ কৰিলে এন্ধাৰৰ সুযোগ বাহিৰত পৰা বৰষুণ তাই কোনো কথা পতা নাই কেৱল আহ কৰি আছে অলপ দেৰি থাপ মাৰি মই গ'লো অ' মা আকৌ ওলাই গ'ল বুলি মোৰ বুকুত শুই ক'লে ভাইজান মজা লাগিলে আপুনি যদি একেৰাহে শুই বেয়া পাইছে তেন্তে আপুনি ওপৰত উঠি কৰিব পাৰে নহ'লে মই আৰু কেইবাৰমান পানী উলিয়াম মই এতিয়াও ভাগৰা নাই অ' ভাইজান এবাৰ ভাবি চাওকচোন মই সাহস কৰিলোঁ বুলিহে আজি আপুনি এই কোমলীয়া ছোৱালীজনীক সুধিবলৈ পালে আপোনাক চান্স দিবলৈ কিমান দিন ব্ৰা নিপিন্ধাকৈ আপোনাৰ ঘৰত সোমালোঁ কিন্তু আপুনি সাহস দেখুৱাব নোৱাৰিলে তোমাক সৰু দেখিলোঁ আৰু তোমালোক দুয়োৱে মোক সন্মান দিয়া সেইবাবে তোমাক লৈ এইবোৰ কথা ভবা নাছিলোঁ ভাল লাগিল আপোনাৰ কথা শুনি ভাইজান মোৰ গীতাখন অলপ চেলেকি দিয়ক না খুব কামুৰি আছে মই ক'লোঁ অনুসত্তৰ হৈ দিয়া তাই নিজকে অনুসত্তৰ পজিশ্যনত আনি দিলে চেলেকি কামুৰি জুনি গহবোৰত জিভা সোমোৱাই তাইক পাগল কৰি দিলোঁ তাই ইফালে সুখ সহিবনে ইফালে বাৰী চুপাৰ আনন্দ ভোগ কৰিব তাই আকৌ ঘূৰি লৈ বাৰীডাল বোচত ভৰাই লৈ মোক ক'লে ৱাও ভাইজান আপুনি যেনেকৈ চেলেকিলে মই মানি গ'লোঁ যে আপুনি এজন খেলুৱৈ হ'ল এইবাৰ মই ক'লোঁ সোনকালে কৰা মোবাইলৰ পোহৰতে আমি ভাত বনাই খাব লাগিব ভাত খোৱাৰ পিছত মই তোমাক গোটেই ৰাতিটো চুধিম তাই উৎসাহিত হৈ ক'লে চাওক ভাইজান সদায় আলমে ৰাতি 10 বজাৰ আগত আহি ঘৰ নাপায় সেয়ে আপুনি সদায় মোক চুধিবলৈ আমাৰ ঘৰলৈ আহিব আপুনি ভয় কৰিব নালাগে মই কাকো নকওঁ যদি আপুনি মোৰ কথা ৰাখে তেন্তে আপোনাক এটা গিফ্ট দিম মই কৌতূহল হৈ সুধিলোঁ কি গিফ্ট তাই মোক আচৰিত কৰি উত্তৰ দিলে মোৰ ভণ্টিজনী মই তেতিয়া ক'লোঁ মই তোমাকহে চুধিব বিচাৰোঁ ভণ্টিক নহয় বন্ধুসকল কাহিনীটো যদি ভাল লাগিলে লাইক এটা দি যাব ধন্যবাদ।